চাই যেতিয়া লকডাউন হৈছিল লকডাউনত ইয়াত বহুত গছ পুলি ৰুইছিলে কিন্তু ইয়াত ইমানেই উপদ্ৰৱ হয় গৰু আৰু ছাগলীৰ সেইবোৰ সব শেষ হৈ গ'ল মানে কেনে ডাঙৰ চাই বহুত দুখ কৰিছে গতিকে আমি সেইখিনি আকৌ আমি ঘূৰাই আনিবলৈ চেষ্টা কৰোঁ আমি আকৌ বেলেগ বেলেগ গছ ৰুম আগৰ পুৰণা গছবিলাক আমি এডপ্ট কৰিম সেই কলপুলিবোৰ দেখিছা কলবোৰ কেনেকৈ খাই দিছে আমি সেইবোৰ জেওৰা দি পিনি কলপুলিবিলাক এডপ্ট ইণ্ডিয়ান গভৰ্ণমেণ্টে এটা পলিচি উলিয়াইছে লাইফ বুলি কৈছে LIFE লাইফষ্টাইল ফৰ এনভাইৰনমেণ্ট তাৰমানে আমাৰ লাইফষ্টাইলটো যিমান আমি লাক্সাৰী কৰি যাম সিমানে এনভাইৰনমেণ্টক এফেক্ট কৰা হ'ব এটা চোলা বনাওঁতে বহুত কাৰ্বন মানে এই বায়ুমণ্ডলত মানে এৰি দিয়া হয় গতিকে তোমালোকক মই নেক্সট ছেশ্যনৰ পৰা আমি প্ৰিন্সিপাল ছাৰ এনেকৈ আমি কথা পাতিছোঁ এটা ছেশ্যন আমি ইক' ক্লাবৰ ফালৰ পৰা ল'ম EVS তোমালোকৰ যে থাকে EVSত এটা ছেশ্যন ল'ম আৰু আমি ধুনীয়াকৈ ডিটেইলছত কথাখিনি পাতিম দেই আৰু EVSখন অকল মাৰ্কছ আনিবৰ কাৰণে নহয় তোমালোকে সেইটো নিজেই খুব গুৰুত্ব দিবা এনভাইৰনমেণ্টেল ছায়েন্সটো সেই প্ৰকৃতিৰ ওপৰত কাম কৰিবৰ কাৰণে তোমালোকক সজাগ কৰিবৰ কাৰণে এইটো ব্যৱস্থা এটা কৰা হৈছে গতিকে আমি আজি ৰাষ্ট্ৰীয় বিজ্ঞান দিৱসৰ শুভেচ্ছা তোমালোক সকলোলৈকে থাকিল আৰু শ্ৰদ্ধাৰ অধ্যক্ষ মহোদয় পংকজ ছাৰ আৰু এলিনা মেম মনালিছা মেম আৰু স্বৰ্গদেউতাই ছাৰ সকলোলৈ মোৰ ফালৰ পৰা বিজ্ঞান দিৱসৰ শুভেচ্ছা থাকিল তোমালোকে জানা বিজ্ঞানে আজি ক'ৰ পৰা গৈ ক'ত পাইছেগৈ হয়নে বিজ্ঞান আছে কাৰণে আজি আমি প্ৰতিটো বস্তুক যুক্তিসংগতভাৱে চাবলৈ শিকিছোঁ আমি গোলকীয় উষ্ণতা বৃদ্ধি হোৱা কমাব লাগিব কাৰ্বন মন'অক্সাইড কাৰ্বন ডাই অক্সাইড মিথেন জাতীয় গেছবিলাক আমি কমাব লাগিব আজি আমি এই মুহূৰ্তৰ পৰা পৰিকল্পনা লওঁ যাতে আমি গছপুলি ৰুম গছপুলি সুৰক্ষা দিম আমি প্ৰকৃতিক ভাল পাবলৈ শিকিম প্ৰকৃতিক ভাল পালেহে প্ৰকৃতিয়ে আমাক জীয়াই ৰাখিব আৰু যিহেতু সময় কম ইমানখিনি সময় তোমালোকে খুব ধুনীয়াকৈ আমাৰ এছেম্বলিটো আমাৰ লগত কণ্ডাক্ট কৰাৰ বাবে তোমালোক সকলোলৈকে বহুত বেছি ধন্যবাদ আৰু মেম ছাৰসকলেও নিজৰ বহুমূলীয়া সময় উলিয়াই ইয়ালৈ অহাৰ বাবে আপোনালোকলৈও বহুত বেছি কৃতজ্ঞতা মানৱ জাতি সকলো জীৱ জীয়াই থাকিব লাগিব আজিৰ পৰা আমি প্লাষ্টিক জ্বলোৱা প্লাষ্টিক ব্যৱহাৰ বন্ধ কৰিম যিমান পাৰোঁ কাৰ্বন মন'অক্সাইড কাৰ্বন ডাই অক্সাইড মিথেন জাতীয় গেছ কমকৈ ব্যৱহাৰ কৰিম আজি মই প্ৰতিজ্ঞা লৈছোঁ গছক ভাল পাম গছৰ লগত কথা পাতিম তেতিয়া